Hello guys, welcome back to Ilis blog channel. Aji ekhon thalir hoite punor ahigulu eti notun video hoite video tu sompurna dhorona apunaloke ekhon thali khojua dekhibole pabo iyate hak loisu alu loisu efale moi dali khon bohai loisu utolis dekhibole paise apunaloke efale aru dekhibole paise masala khini ready korilulu efale lulu alu bhaji ekhini bhaji asu pray moi ekhini huar pisote moi anphale agbarim okonman sosori banan গটিকে সসরির ভাবে মই ইফালে কেরাইটো বহাই থৈছিল ইয়াতে পেঁয়াজ জলকিয়া আৰু অকণমান পাঁচপুৰণ আৰু এটা কেঁচা জলকিয়া ইয়াতে ইউজ কৰিলোঁ ইখিনি এটা ভালদৰে ভাজি ললো লৈ পেলাই ইয়াতে মই সসরিখিনি যিখিনি সবজি কাটি লৈছিল ইখিনি দি দিলোঁ লগত হালুদি গুড়ি আৰু নিমখখিনি ইয়াতে এড কৰি দি দিলোঁ ইখিনি পিছে এতিয়া মই ভাজি লম ভালদৰে আগতে কৈ দিয়া নাই এটো কৈ দিছোঁ পিছে এতিয়া মই যে ইখিনি কিন্তু মই ভালদৰে বইল কৰি লৈছিলোঁ আৰু ইয়াতে পিছি ৰখা মছলাখিনি এতিয়া দি দিছোঁ দি পেলাই ভাজি ললোঁ লগতে ইয়াতে পানীখিনিও দি দিলোঁ এতিয়া উতল আহিলে এইখিনি মই লৰাই লৰাই ভালদৰে অকণমান ভাজি থাকিম যাতে এইখিনি একেবাৰে পানীটো মানে খোৱাই নেপেলায় আৰু লগতে বেছি পানীও ৰৈ নাযায় অকণমান খেপখেপিয়া টাইপত কৰি ল'ম গতিকে এইখিনি এতিয়া এৰি দিছোঁ হৈয়ে গৈছে মোটামুটি এইখিনি মই ধুনীয়া দি দিলোঁ আৰু এতিয়া মই নমাবলৈ ৰেডি এফালে শাকখিনি ভাজিবলৈ মই ৰেডি হৈছোঁ ইয়াতে পেঁয়াজ আৰু নহৰুৰ সৈতে মই শাকখিনি ভাজিবলৈ ল'লোঁ ইয়াতে হালধি গুড়ি আৰু নিমখ দি দিছোঁ এতিয়া এইখিনি হোৱালৈকে ৰৈ আছোঁ বাৰু এতিয়া এইখিনি হোৱালৈকে মই আনফালে মাছখিনি ভাজি ল'ম মাছ ভজা কৰিম এতিয়া মোৰ হৈয়ে গ'ল ৰেডি গতিকে মই থালখন সজাই ল'লোঁ দেখিবলৈ পাইছে আপোনালোকে সকলোৰে মই অকণমান অকণমান দেখুৱাই গৈছিলোঁ কাৰণ সকলোখিনি কভাৰ কৰা ইমানখিনি সহজ হৈ নপৰে বহুত সময় লাগি যায় গতিকে ভিডিঅ'টো বেছি দীঘলীয়া হৈ যায় মই শ্বৰ্ট ফৰ্মত দেখুৱাবলৈ যত্ন কৰোঁ আপোনালোকক গতিকে থালখন মই সজাই ল'লোঁ কেনেকুৱা পালে আপোনালোকে আলু ভাজি আচাৰ দুই ধৰণৰ চচৰি আৰু লগতে শাক ভাজি দালি আৰু মাছ ভজা গতিকে খুবেই ভাল লাগিছে মোৰ বনাই পেলাই আপোনালোকে কেনেকুৱা পালে বাৰু কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব গতিকে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈকে ইমানতে সামৰণি মাৰিছোঁ আগলৈকে ভিডিঅ'বোৰ পাই থাকিব তেনেহ'লে এৰিছোঁ বাৰু বাই বাই